তুমি একো নকলা যে I want to know. Ragini, what is it? Mure ko hua nai. Ji hoise eo karne hoise. Misa bisi kisumar kahini banai furise. Proof ase muta. Ki proof ase? Tohdi hulostul bandha kar. Muk praman lage. Right now. Rigan. Hey, Rohan, what's up? Cool, yeah. Tur ki khabar? Bhale de. Party ata rahisilu. Kothor majote tur ke Darjeeling or tour tu kotha olaisil. Ebila kotha nulia biyo bhai. Oh, Ram, ki din asil hai bila. Khub enjoy koi no? Arey bhai, moi dekhon tu koi suve. Eno ko enjoy moi life pot kora nai. আচ্ছা রাগিনী সোয়ালিজনী কেনে কোয়ানো নকবি ভাই সুপারব ফ্লেক্সিবল মাস্তি ওকে ওকে হব দে মই তোর লগত পিছত কথা পাতি আছো ঠিক আছে হব দে এটা আহিছিল কথৰ মাজতে তোৰ কে দার্জিলিংৰ টৰটো কথা ওলাইছিল খুব এনজয় কৰিলি ন আরে ভাই মই দেখোন তোক কৈছোৱে এনেকৈ এনজয় মই লাইফত কৰা নাই Ragini? Darjeeling or Moolog or both enjoy Corilina? Ja, it's a coyote he hot dog. He Ragini and he Murgala so yet her gold. কম পাইছ নহয় তুমিয়ে সাগে তাই কিবা কথা এটা কৈছে নহলে ইমান ডাঙৰ কথা তাই নকয় কেনেকুৱা কথা তেওঁ আজি আমাৰ ঘৰৰ পৰা যামগৈ বুলি কৈছে তুমি তো সাগে নালাগে বুলিয়ে কলা বহুত বেয়া কাম কৰিলা ৰাগিনী ইয়াৰ ৰিজাল্ট কি হ'ব পাৰে তুমি এবাৰ ভাবি চাইছানে তুমি মোক ভয় কৰিছা নেকি ইউ উইল ৰিগ্ৰেট ইট এক্স্যাক্টলি নট Thank you.
আজি মই কামলৈ নাযাওঁ নেকি? কিয়? তোমাক এইটো অৱস্থাত এৰি মই পাৰিম। কিন্তু অলপ আগতে দেখোন তুমি ভাল নাই পোৱা বুলি কৈছিলা। এতিয়া পাইছো। আকৌ যদি গা বেয়া কৰে তোমালৈ ফোন কৰিম। কিন্তু মই কৈছো নহয় মই পাৰিম। আৰু অলকে আছেই দেখোন, তুমি কামলৈ যোৱা। আপোনাৰ ফোন। অমা কোৱা, গাটো বেছি বেয়া কৰিছে নেকি? নাই, এতিয়া ঠিকে আছো। মই অকণমান লাহে লাহেহে যাব পাৰিম। কলৈ? তোক আনিবলৈ আকৌ, তই ৰেডি হৈ থাকিবি, মই 2 বজাত গৈ পাম। মই অটোখনকে লৈ যাম, অটোখন আকৌ বেছি সময় নৰব নহয়। কিন্তু মইতো যাম বুলি ভবা নাই। তই নাভাবিলেও হ'ব, অলপ আগতে জোঁৱাই ফোন কৰিছিলে, এইকেইদিনহে তোৰ মাজে মাজে তোৰ গাটো বেয়া কৰিয়ে আছে। তেওঁৱে মোক ক'লে তোক লৈ আহিবলৈ। হেল্ল', তই শুনি আছনে? হেল্ল' মই নাযাওঁ। কিয়? মোৰ একো গা বেয়া হোৱা নাই, তুমি আহিব নালাগে। মোক তাৰ মানে বুদ্ধি কৰি পঠিয়াই ইয়াত তেওঁ কি হ'ল? মালৈকে ফোন কৰিছিলো। তোমাক 2 দিনমান ঘৰলৈ লৈ যাবলৈ কৈছিল। তাৰমানে মই ইয়াত থকাৰ কাৰণে তোমাৰ অসুবিধা হৈছে? মোৰ কিয় অসুবিধা? মই ঘৰত কম থাকো, তোমাৰ অসুবিধা হয় বুলিহে। হ'ব, তুমি মোৰ অসুবিধাৰ কথা ভাবিছা নে তাইৰ সুবিধাৰ কথা ভাবিছা মই নুবুজা নহয়। তুমি সকলো কথাৰ মাজলৈ তাইক টানি আনা কিয়? কাৰণ তাই অহাৰ পৰাই ঘৰখনত এইবোৰ গণ্ডগোল আৰম্ভ হৈছে। মই জানো নহয়, মোক ঘৰলৈ পঠিয়াই তুমি ইয়াত কৰবালৈ যোৱাৰ আগতে মোৰ মূৰটো গৰম কৰি নল'বা। ধৰা পৰিলে মানুহে এনেকুৱাই কৰে। নাই, একো নাই। কালিৰ পৰা তুমি টেনশ্যনত থকা যেন লাগিছে। তেনেকুৱা একো নাই, তুমি দাদাৰ কথাই ভাবি আছা ন? অ'ব, সেয়া মই দাদাৰ সৈতে কৰা ধেমালিহে আছিল, তুমি সেইবোৰ একেবাৰে ভাবি নাথাকিবা। ধেমালি আৰু সঁচাৰ পাৰ্থক্যবোৰ মই বুজি নোপোৱা নহয় ৰাগিনী। আপোনাৰ কাপোৰখিনি মই সামৰি দিওঁ দিয়ক। কিহৰ কাপোৰ? আপুনি আজি ঘৰলৈ নাযাব জানো? তোমাক কোনে ক'লে? অথনি দাদাই পাতি থকা শুনিছিলোঁ। তুমিওতো চাগে সেইটোৱে বিচাৰিছা? অঁ, দাদাটো দিনটোৰ বেছিভাগ সময় ঘৰৰ বাহিৰতে থাকে। আপুনি ঘৰলৈ গ'লে অন্তত প্ৰতিটো সময়তে ঘৰৰ মানুহখিনি পাব। ময়ো ইমান আকৰি নহয়, কোনে কি সুৰত কথা কয় ভালকৈ বুজি পাওঁ।
বয়ে বাৰু কথাটো কি সুৰত কলে Ragini, thank you so much. কি হল কারণে? মোৰ বিজনেছৰ গ্ৰাফডাল ওপৰলৈ নিয়া বাবে। মই বুজা নাই। তেওঁলোকে জাস্ট ফোন কৰিছিল। তোমাৰ কাম দেখি দে আৰ সো হেপি। বহুত ভাল পাইছে তোমাৰ কাম। থ্যাংকস। ৰবা ৰবা মোৰ কথাখিনি হেই খোৱা নাই। পাৰ্টিয়ে তোমাৰ কামখিনি দেখাৰ পাছত আৰু দুটা এডৰ কাম অফাৰ কৰিছে। কিন্তু তেওঁলোকে এটা কন্ডিশন দিছে। কন্ডিশন? তেওঁলোকৰ কণ্ডিশ্যনটো হৈছে তেওঁলোকৰ দুইটা এডতে তুমি লিড মডেল হিচাপে কাম কৰিব লাগিব থেংক ইউ চ' মাচ ইটছ হেপেন অনলি ফৰ ইউ অ'কে অ'কে আৰু বেছি ক'ব নালাগে আৰু শুনা ইমান ধুনীয়া বিগিনিং হৈছে যেতিয়া পাৰ্টিটো বান্তাই হয় নহয় মই এটা পাৰ্টি এৰেঞ্জ কৰিছোঁ তুমি আহিবা নহয় চ' চৰি ৰোহন আজি মই এটেণ্ড থাকিব নোৱাৰিম কালি অহাৰ পিছৰে পৰা বহুত টায়াৰ্ড ফিল কৰি আছোঁ এইটো ইণ্ডাষ্ট্ৰীত কাম কৰিবলৈ হ'লে এনেকৈ টায়াৰ্ড হ'লে নহ'ব এনিটাইম এক্টিভ হৈ থাকিব লাগিব আই ন' একচুৱেলি মোৰ ফ্ৰেণ্ড এজনী বাৰ্থডে পাৰ্টি আছে তাত এটেণ্ড থাকিব লাগিব চ' নেক্সট টাইম শ্ব' নাও বাই পৰা ঘৰখনত এই গণ্ডগোলবোৰ আৰম্ভ হৈছে কিন্তু মই কৰিম কি চকুৰ সন্মুখতে মানুহ এজনীক মৰিবলৈতো দিব নোৱাৰোঁ আৰু ৰাখিলেও সদায় একেবোৰে ঘটি থাকিব সেইটো সময়ত মালাকেইটাক সুস্থ পৰিৱেশৰ প্ৰয়োজন সেইটো কথা চিন্তা কৰিয়েতো মই তাইক ঘৰলৈ পঠিয়াব বিচাৰিছিলোঁ কিন্তু ববিতাইটো কথাবোৰ ওলোটাকৈহে বুজিলে দাদা দাদা অঁ বাইলেনটো পাৰ হৈ আহিলোঁ দাদা চৰি চৰি মন্দুয়ার তলি
So, how was Darjeeling? Good. Have fun. Yes. Khub jomile na tat. Tat ki hoisil sob gom pao moi. Ki hoisil tat? E baad dia khebu. Kisuman kotha secret ho thokatwe bhal. Don't worry. Eto industry babe ebu normal kotha. Hey, Ragini, my Janis is letting me have a village. Welcome. Ragini? Darjeeling or Moon or Bohut enjoy Corilina? Ja, it's a coy de hihotter. Hey, Ragini, he Murgala, so yet her goal.